হেল্ল' ষ্টুডেণ্টছ চলতু আজিৰ ভিডিঅ'ৰে সামাজিক বিজ্ঞানৰ কি প্ৰশ্ন আলোচনা কৰিব যা কি আদৰ্শ বিদ্যালয়ৰ এণ্ট্ৰান্স পৰীক্ষাৰ হেল্পুল হ'ব তথম প্ৰশ্নটি আৱৰ্জনা পুনৰ ব্যৱহাৰ উপযোগী কৰা ক' কোৱা যায় আৱৰ্জনা পুনৰ ব্যৱহাৰ কৰিব মানে কৰোঁ কোনো আৱৰ্জনা অঁ তাক আও ব্যৱহাৰ উপযোগী কৰিব আমি যা কৰিব তাক আমি ক' কয় পৰিশোধন বিশোধন পুনৰচক্ৰণ কোনবি নাই যাৰ ঠিক উত্তৰটি হ'ব আমাৰ অপশন চি পুনচক্ৰণ বা ৰি চাইকেল বুলি আমি তাক কৈ থওঁ ঠিক আছে রিসাইকল যে বোতল থাকে গোটা এমনি সিম্বল থাকে দেখি সমস্তে তিনটা এমি থাকে ইয়ে রিসাইকল বা পুণ চক্রণ বলি কার নেক্সট চাল দেখ প্রশ্ন নম্বর দুই কেউ আবর্জনা সহজে মাটিরেশি যায় এই আবর্জনা মধ্যে কেউটা মাটিতে জলদি মিশি যাব কাজঠ পলিথিন চমড়া ব্যাগ ভঙ্গা বোতল কেউটা মিশি আমার কগজ ঠুঙ্গা জলদি মিশি এই হব ঠিক কাৰণ কাগজ ঠুঙা কণ হৈ জলদি মাটিৰে মিছি যায় চমডা বেগ মিছিব নেকি জলদি বহুত বৰষি পলিথিন ভঙা বোতল ত জমাৰু মাছিব নাই প্ৰশ্ন নম্বৰ তিনি কেও বৈজ্ঞানিক পদ্ধতিৰে জৈৱিক সাৰ প্ৰস্তুত কৰা যাওঁ নিম্নত কেও জিনি ব্যৱহাৰ কৰি জৈৱিক সাৰ গুড়া প্ৰিপেৰেচন কৰা প্ৰস্তুত কৰা যাওঁ অপশন এ অব বি অঁ আৱৰ্জনা কুণ্ডৰে আৱৰ্জনাৰ সি অঁ পলিথিনু ডি অঁ চমডা বেগ্ৰু নি ঠিক উত্তৰ টি হ'ব এ স্লাগ ৰো কণ কৰা হ'ব বৈজ্ঞানিক পদ্ধতিৰে জৈৱিক সাৰ প্ৰস্তুত কৰা যাওঁ যোনটো সাৰ আমি কওঁ যে প্ৰশ্ন চাৰি ৰাউৰকেলা ইস্পাত কাৰখানা বাহুবা খাদ্য খাদ্টি কণ এঠাই খাদ কহিলে আৱৰ্জনা কহিলে চলিব কেও ৰাউৰকে ইস্পত ইস্পাত কাৰখানাৰু কেও আৱৰ্জনা বাহি থাকে স্লা স্কৰি পাওঁশ আৱৰ্জনা যাৰ ঠিক উত্তৰ টি হ'ব স্লা ঠিক আছে स्लाग कहले देखे गोटे प्रकार जो कह चे धूआ मान पाँस टाइप रही चलो ठीक अच्छे क्षार जो बाहरी स्लागे था कहजे था प्रश्न नंबर पांच फूलदानी निर्माण करो आवर्जन को व्यवहार करने निम्नोक्त मध्य कौन व्यवहार करें कौन कर फूलदानी निर्माण कर चमड़ा बैग कागज टा जार ठीक उत्तर टीब सढ़ई प्रश्न नंबर छ কেউ বিখ্যাত শিল্পী চণ্ডীগড় প্রসিদ্ধ প্রস্তর উদ্যান নির্মাণ করেছেন ত প্রসিদ্ধ প্রস্তর উদ্যান নির্মাণ করেছেন কেউ শিল্পী চন্ডিগড়ে যা আমি সামাজিক বিজ্ঞান বহরে পড়ি যে যা ঠিক উত্তরটি হোক আমার নেক্স জাম প্রশ্ন নম্বর সাত কইলার বাহু থাকা পাউশ রণ তাই কইলার যে পাউশ বাহারে কইলা পথর কইলা আছে তাপরে যে পাঁশটা সৃষ্টি হুয়ে তাপরে তা সে আমি কম টিয়ারি করেও পথর ইটা সিমেন্ড কাজ যার ঠিক উত্তরটি হব আমার সিমেট কইলার যে পাঁশ বাহি থাকে তাকে নিয়ে আমি প্রস্তুত করে থা প্রস্তুত করে ঠিক আছে প্রশ্ন নম্বর আঠ কেউ আবর্জনা সহজে মাটিরেশে না দেখুন যেত বেলে প্রশ্ন দেখবে এখানে নাহি ক নাহি দেখি ভালকে দেখা মাটিতে মিশব নাশব না বোতল জমার মিশব না যার ঠিক উত্তরটি হব সি ভংগা বোতল জমাৰুটিৰে মিশিব নাই মিছিব কাঞ্চ মিছিব নে প্ৰশ্ন নম্বৰ ন জৈৱিক সাৰ কেও আৱৰ্জনাৰ তিয়াৰী কেও আৱৰ্জনাৰ আমাৰ জৈৱিক তাৰটা তিয়াৰী জৈৱিক সাৰটা তিয়াৰী হ'ব গোশা গোশা আৱৰ্জনা চমডা বেগ পলিথিন ভংগল তথাৰে দেখোন ৰাসায়নিক সাৰ কইন এঠাৰ জৈৱিক সাৰ কৈছে যা খত কয়ে মধ্য তথাৰে গোশাল আৱৰ্জনাৰু

আবর্জনা পোড়ি দেওয়া আবর্জনা এটি সেটি পোপাড়া এটিমধ্যে কোটি নয় যা ঠিক উত্তরটি আমার অপশন এ আবর্জনা কুণ্ডের পকাইবা যা আমি ডস্টিন বলছি তো দেখিপারিথি এনএসি মানুষের এমিতে গোটে ডায় দুটো রড করা হই থা আপ প্রত্যেক জায়গার গোটে লেখা ডস্টিন করা সমস্ত এটার কন করতে আবর্জনা পকাই থাকে প্রশ্ন বার দেখ কেউ আবর্জনাটি অন্য তিনটি ভিন্ন মানে চারটি অনেক চারটি গোটে ভিন্ন অঁ অপশন এ পৰীপা বি অ মৃত প্ৰাণী চি অ পলিথিন জৰি ডি অলম তো জলদি মাটিৰে মিচি যাব যোন ডি হ'ব ঠিক উত্তৰ এতিয়া সব আৱৰ্জনা আমি কয় ইয়াক আৱৰ্জনা কয় নাই কি আমাৰ জল্দি মিছি যাব প্ৰশ্ন নম্বৰ তেৰ এতিমধ্যু কে'টি আৱৰ্জনাৰ মুখ্য কাৰণ তবুমি কেওটা বেছি আৱৰ্জনা সৃষ্টি কৰি থাকে কাগজ ঠুঙা পলিথিন কাচ বোত প্লাস্টিক খোল যার ঠিক উত্তরটি হব বি পলিথিন জরিদ্বারা আমার কম হচ্ছে বেশি পরিমাণে আমার কম হচ্ছে আবর্জনা সৃষ্টি হচ্ছে প্রশ্ন নম্বর চৌদ বিদ্যালয় কতোটি রঙ ডবা রক্ষি আবর্জনা পকাইবা উচিত দেখুন এটা কোয়েশ্চেন আছে এ কোয়েশ্চেন আসব এই প্রশ্ন ভালসে মনে রাখতো বিদ্যালয়ের কত প্রকার রঙর আবর্জনা ডবা রই থাকে যার ঠিক উত্তরটি হব প্রকার গোটে হোক সবুজ গোটে নীল আছে রেড ঠিক আছে রেড ବ୍ଲୁ ଆଣ୍ଡ ଗ୍ରୀନ୍ ଗୋଟେ ମାଟିରେ ସହଜରେ ମିଶିଯିବ ଗୋଟେ ମାଟିରେ ମିଶିବନି ଆଉ ଗୋଟେ ପୁନଃଚକ୍ରଣ ପ୍ରକ୍ରିୟା ପ୍ରଶ୍ନ ନମ୍ବର ପନ୍ଦର ଦେଖିବା ମାଟିରେ ମିଶିଯାଉଥିବା ଆବର୍ଜନାକୁ କ'ଣ କରିବା ଉଚିତ ଯେଉଁଟା ମାଟିରେ ମିଶିବ ତାକୁ ଆମେ କ'ଣ କରିବା ପୋଡ଼ି ଦେବା ପୋତି ଦେବା ଫୋପାଡ଼ି ଦେବା କୌଣସିଟି ବି ନୁହେଁ ଯାହାର ଠିକ୍ ଉତ୍ତରଟି ହେବ ଆମର ପୋତି ଦେବା ଯଦି ମାଟିରେ ମିଶୁଛି ଆମେ ଗୋଟେ ଖାଲ କରିକି ସେଠାରେ ଭରିକି ତାକୁ ଢାଙ୍କି ଦେଲେ ବା ପୋତି ଦେଲେ ସେ ପୁଣି କ'ଣ ହେଇଯିବ ମାଟିରେ ମିଶିଯିବ ତ ଏହା ଥିଲା ସାମାଜିକ ବିଜ୍ଞାନର ଆବର୍ଜନାର ସଦୁପଯୋଗ ପାଠରୁ କିଛିଟା ପ୍ରଶ୍ନ ଯାହାକି ଆମର ଆଦର୍ଶ ବିଦ୍ୟାଳୟର ଏଣ୍ଟ୍ରାନ୍ସ ଟେଷ୍ଟରେ ହେଲ୍ପଫୁଲ ହେବ